নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জনাইছোঁ সানি টেকন'লজি ইউটিউব চেনেলটোলৈ। বন্ধুসকল, তিতাবৰৰ লটাৰী ৰিজাল্ট আপোনালোকক জনাম। বহুতে 100 টকাত টিকেট কাটিছিলে তিতাবৰত। 100 টকা টিকেটৰ ৰিজাল্টসমূহ আপোনালোকক এই মুহূৰ্তত দিম। তো ৰিজাল্টসমূহ বৰ্তমান ডিক্লেয়াৰ কৰিছে। কোনটো নম্বৰত আপোনালোকে কোনখন গাড়ী পাইছে ৰিজাল্টটো চাবলৈ পাৰিব। এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনৰ তলত এটা লিংক দিয়া হৈছে, assamjobcareer.in, তাতে আপোনালোকে ক্লিক কৰি পেলাই ৰিজাল্টটো অতি সহজতে চাবলৈ পাৰিব। এটা দিয়া হৈছে 100 টকাত পাওক চাৰিচকীয়া গাড়ী আপোনালোকে দেখিছে। তো কোনে কোনে টিকেট কাটিছিলে আৰু কোনে কোনে গাড়ী পাইছে তলৰ কমেণ্ট বক্সত এটা এটা কমেণ্ট কৰি জনাব। এতিয়া আপোনালোকক এই মুহূৰ্তত ৰিজাল্টসমূহ জনাবলৈ চেষ্টা কৰিছোঁ। ইয়াতে আপোনালোকে চাওক, তলতে লিষ্টসমূহ দিয়া হৈছে, আপোনালোকে নিজেও চাবলৈ পাৰিব। ডেছক্ৰিপশ্যনত লিংকটো দিয়া হৈছে, তাতে ক্লিক কৰক। এতিয়াই ক্লিক কৰি পেলাই আপোনালোকে চাওক, লগতে আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ মাজতো লিংকটো শ্বেয়াৰ কৰিব, যাতে সকলোৱে এই ৰিজাল্টটো অতি সহজতে চাবলৈ পাৰে। ডেছক্ৰিপশ্যনত লিংকটো দিয়া হৈছে। ইয়াতে লিখা হৈছে প্ৰাইজ নং, প্ৰথম প্ৰাইজ হৈছে BMW 20C, এইটো নম্বৰ হৈছে 176770। 2 নম্বৰত আছে টয়োটা ইন'ভা, ইন'ভাখনৰ নম্বৰ হৈছে 173554। যদি ইন'ভা যোনসকলে লাগিছে এইটো নম্বৰটো ইয়াতে দিয়া হৈছে, এই নম্বৰটো যদি আপোনাৰো লাগিছে আপুনি ইন'ভা পাই যাব। 3 নম্বৰতে ইয়াতে দিয়া হৈছে, আপোনালোকে দেখিছে টাটা হেৰিয়াৰ, টাটা হেৰিয়াৰত লাগিছে 390534। 4 নম্বৰতে লাগিছে মহিন্দ্ৰা থাৰ 601729। 5 নম্বৰতে লাগিছে কিয়া কাৰেণ্টছ 210750। নম্বৰকেইটা আপোনালোকে ভালকৈ চাব, ডেছক্ৰিপশ্যনত লিংক দিয়া হৈছে। 6 নম্বৰতে হৈছে গ্ৰেণ্ড ভিটাৰা 645787। 7 নম্বৰতে দিয়া হৈছে হোণ্ডাই ভেনু 626672। 8 নম্বৰতে দিয়া হৈছে নিচান মেগনেটৰ নম্বৰটো হৈছে 248785। যদি এই নম্বৰটো লাগিছে নিচান মেগনেট পাই যাব। 9 নম্বৰতে দিছে হোণ্ডা আমেজ 196726। 10 নম্বৰতে মাৰুতি সুজুকি বলিনো 159600। 11 নম্বৰতে হোণ্ডাই i20 N-Line 509411। 12 নম্বৰতে টাটা এল্ট্ৰোজ 314771। 13 নম্বৰতে মাৰুতি সুজুকি ৱেগনাৰ 64376। ইয়াতে নম্বৰ সকলোখিনি দিয়া হৈছে, আপোনালোকে ভালকৈ চাই ল'ব, মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম। এতিয়া যাওক, লগতে লিংকটো বহুত বেছি শ্বেয়াৰ কৰিব যাতে সকলোৱে ৰিজাল্টটো অতি সহজতে পায়। ডেছক্ৰিপশ্যনত লিংকটো দিয়া হৈছে। ধন্যবাদ।